হেল্ল' এভৰিৱান, মোৰ আন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। ৰাতিপুৱাৰ চাহ কাপৰ কাৰণে এয়া মই ৰিং পাপৰ ভাজিবলৈ লৈছোঁ। ৰাতিপুৱাৰ চাহকাপ খুন্দাকৈ যিহেতু খাই ভাল নালাগে, সেয়েহে ঘৰতে ৰিং পাপৰ আনি থোৱা আছিলে। এয়া মই ৰিং পাপৰ ফ্ৰাই কৰি লৈছোঁ। ৰিং পাপৰ খাই বাৰু কোনে কোনে ভাল পায়। সৰু থাকোঁতে হাতৰ আঙুলিত ৰিং পাপৰকেইটা আঙুঠি কৰি পিন্ধি বাৰু খাই কোনে কোনে পাইছিলে কমেণ্ট কৰি জনাবচোন। আৰু এয়া ৰিং পাপৰ ভাজি মেলি হৈ গ'ল আৰু ৰাতিপুৱাৰ চাহকাপো এনেদৰে বাকি লৈছোঁ। লগতে আকৌ খুৰমা আৰু বেকাৰী বিস্কুট দুটাও লৈ লৈছোঁ। নাৰিকলৰ এই বেকাৰীটো খাই খুব ভাল লাগে। তাৰপিছত এয়া মানুহজন বজাৰলৈ গৈছিলে। এজনীক বিচনাত থিব নিদিবা, তাই বাহিৰলৈ গ'ল মেকুৰী খেদিবলৈ। মেকুৰী খেদিছে তাই। মেকুৰী খেদিছে আজি তাই। নাৰিকল পালা? এয়া চুহি মাংস, এয়া আমাৰ মাছ, তোমালোকে বাহ, এইটো নতুনকৈ খাম আজি। পিংকিছ লভ বাইট। বজাৰৰ পৰা এয়া তেওঁ চব্জি লৈ আহিছিলে। চব্জিবোৰ আকৌ মই ফ্ৰিজত ভৰোৱাৰ আগতেই ধুনীয়াকৈ ধুই মেলি এনেদৰে টেমাত ভৰাই মেলি থওঁ। এনেদৰে ধুই মেলি টেমাত ভৰাই থৈ দিলে বনোৱাৰ সময়ত ইউজ কৰিবলৈ খুব সুবিধা হয়। লগতে ফ্ৰিজটোৰ বস্তুবোৰো অৰ্গেনাইজ হৈ থাকে। আৰু এয়া তেওঁ মাছ অলপ লৈ আহিছিলে। তাৰপিছত মাছত এয়া মই নিমখ হালধি সানি লৈছোঁ। আজি বিলাহী আৰু জিকাৰে সৈতে মাছৰ জোলকণ বনাম বুলি ভাবিছোঁ। জিকা আৰু মাছৰ জোলকণ খাই ভালো লাগে, অলপ ডাঠো হয়। এয়া মই মাছখিনি প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ। এয়া আমাৰ জিকা আৰু বিলাহীৰ মাছৰ আঞ্জাখনো ৰেডি হৈ গ'ল। মই ইয়াত দুপৰীয়া ভাত সাজ এনেদৰে ধুনীয়াকৈ সজাই লৈছোঁ। লগতে এখন পোৰা পাপৰ, দুপিচমান তিয়ঁহ, কেঁচা পিঁয়াজ, লগতে নেমু আৰু এটা ভোট জলকীয়াও লৈ লৈছোঁ। মানুহজনক এয়া বজাৰৰ পৰা এটা নাৰিকল আনিবলৈ কৈছিলোঁ। বহুত দিন খোৱা নাই, খাবলৈ মন গ'ল। তাৰপিছত এয়া তেওঁ এতিয়া কাটি আছে নাৰিকলটো। নাৰিকল এনেদৰে কেতিয়াবা খাবলৈ খুব মন যায়। নাৰিকলটো ধুনীয়া ন? নাৰিকলটো ইমান কষ্টত কাটিলে, কিন্তু মিঠা নহয়। সেয়া মানুহজনে চেনি লগাই লগাই খাইছে। একদম বেয়া খাবলৈ।